নমস্কাৰ, ভৃঙ্গেশ্বৰ হাইস্কুল বংশৰৰ প্ৰধান শিক্ষক মাননীয় শ্ৰীযুত ভগৱান বৈশ্য ছাৰ, আমাৰ সকলোৰে নমস্য। ছাৰ প্ৰধান শিক্ষক তথা ইংৰাজী বিষয়ৰ হিচাপে এজন সম্পূৰ্ণ অভিজ্ঞ ব্যক্তি, যিজন ব্যক্তিয়ে বিগত 35 বছৰে ছাত্ৰ ছাত্ৰীৰ কেৱল উন্নতিৰ কথাহে চিন্তা কৰি আহিছে। আজি আমি তেখেতৰ এটা ক্লাছ আপোনালোকৰ আগত প্ৰদৰ্শন কৰাৰ প্ৰয়াস কৰিছোঁ। গতিকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে খুব মনোযোগেৰে চাওক, আৰু যদি চেনেলটোত নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্রাইব কৰিব। গুড মৰ্ণিং মাই ডিয়াৰ ষ্টুডেণ্টছ, টুডে আই এম গোয়িং টু ডিছকাছ এবাউট দ্য কমন ইৰৰ্ছ। দ্য টপিক ইজ কমন ইৰৰ্ছ ইন এডভাৰ্বছ বা এডভাৰ্বেলছ, এডভাৰ্বছ বুলিও ক'ব পাৰিম বা আমি এডভাৰ্বেলছ বুলিও ক'ব পাৰিম। আমি এই এডভাৰ্ববিলাকৰ বা এডভাৰ্বেল যিবিলাকৰ পজিশ্যন আছে, অৰ্থাৎ ই কি ঠাইত বহিলে বাক্যটো শুদ্ধ হ'ব, আমি কমন ইৰৰ্ছৰ লগত আগতে আমি সেই নিয়মখিনিয়ে জানি ল'ব লাগিব। সেয়েহে মই বাক্যটো শুদ্ধ কৰি দিয়াৰ পূৰ্বে তোমালোকক কোনটো স্থানত কোনটো এডভাৰ্ব বহিলে বাক্যটো শুদ্ধ হয় মই সেই সম্পৰ্কেও তোমালোকক অলপ ধাৰণা দিম। মই আশা ৰাখিছোঁ তোমালোকে সেইখিনি আন্তৰিকতাৰে শুনিবা, ঠিক আছে? এতিয়া চোৱা, আমি এডভাৰ্বেলছ অফ পজিশ্যন বা পজিশ্যন অফ এডভাৰ্বেলছ আমি বাক্যত সাধাৰণতে পাঁচ ধৰণে আমি দেখিবলৈ পাওঁ। এই পাঁচ প্ৰকাৰে বা পাঁচ ধৰণে আমি যি দেখিবলৈ পাওঁ, কিছুমান ব্যাকৰণবিদে ইয়াক আকৌ ভিন ভিনকৈও দেখুৱাইছে। মই ইয়াতে পাঁচ প্ৰকাৰৰ ইউজৰ কথাহে কম, আৰু ইয়াত বাক্যত কি স্থানত বহিলে বাক্যটো শুদ্ধ হয় বা ভুল হয় মই তাক দেখুৱাই দিম। এতিয়া চোৱা, প্ৰথমতে আমি কৈছোঁ এডভাৰ্বেলছ বা এডভাৰ্বছ অফ ফ্ৰিকুৱেঞ্চি। এডভাৰ্বেলছ অফ ফ্ৰিকুৱেঞ্চি অলৱেজ, ৰেয়াৰলি, নেভাৰ, অফেন, ইভেন, জেনেৰেলি, ইউজুৱেলি, সামটাইম, অকেজনেলি, দত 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 আৰু বহুত আছে। এতিয়া আমি ইয়াৰে এডভাৰ্বেল অফ ফ্ৰিকুৱেঞ্চিৰ ব্যৱহাৰৰ বিষয়ে মই অলপ ধাৰণা দিম। প্ৰথমতে এই বাক্যটোলৈ মন কৰা, হি নেভাৰ, হিটো হ'ল আমাৰ ছাবজেক্ট, প্লেচটো হ'ল আমাৰ ভাৰ, টেনিছটো হ'ল আমাৰ অবজেক্ট। এইটো ছাবজেক্ট প্লাছ ভাৰ প্লাছ এইটো ডাইৰেক্ট অবজেক্ট। এই যদি ছাবজেক্ট প্লাছ ভাৰ প্লাছ অবজেক্ট থাকিল, থাকাৰ পিছত বাক্যটো যদি আমাৰ প্ৰেজেণ্ট টেন্সত থাকে বা প্ৰেজেণ্ট ইনডেফিনিট থাকে বা পাষ্ট ইনডেফিনিট থাকে, তেতিয়াহ'লে আমাৰ ভাৰ্বৰ আগত এডভাৰ্বেলছ অফ ফ্ৰিকুৱেঞ্চিটো বহে। এই যিটো আমাৰ ভাৰ্বৰ আগত আমাৰ এই এডভাৰ্বেল অফ ফ্ৰিকুৱেঞ্চিৰ ইয়াৰ স্থান হ'ল ভাৰ্বৰ আগত, ইয়াৰ স্থান হ'ল ভাৰ্বৰ আগত। এতিয়া এইটো চোৱা, ঠিক তেনেকৈ আই অফেন মেট হিম। মই আগতে কৈছিলোঁ ই পাষ্ট ইনডেফিনিট বা প্ৰেজেণ্ট ইনডেফিনিট আৰু পাষ্ট ইনডেফিনিট এই দুই ধৰণৰ বাক্যতে ব্যৱহাৰ হয়। প্ৰেজেণ্ট ইনডেফিনিটত এইটো দেখা পালা, আৰু পাষ্ট ইনডেফিনিটত চোৱা আই অফেন মেট হিম। ইয়াতে এইটো হ'ল আমাৰ এডভাৰ্বেলছ অফ ফ্ৰিকুৱেঞ্চি, এইটো হ'ল আমাৰ ছাবজেক্ট, এইটো হ'ল আমাৰ ভাৰ্ব, এইটো হ'ল আমাৰ ডাইৰেক্ট অবজেক্ট। এই অফেনটো আমাৰ ভাৰ্বৰ আগত বহিছে। নিয়মটো মই কৈছিলোঁৱেই, ছাবজেক্ট প্লাছ এডভাৰ্বেলছ অফ ফ্ৰিকুৱেঞ্চি আৰু প্লাছ অবজেক্ট, এই নিয়মটোত যদি আছে বাক্যটো ঠিকেই আছে। এতিয়া এইটো চোৱা, চি গোজ টু স্কুল অলৱেজ, এই বাক্যটো আমাৰ ভুল হ'ল। কি কাৰণত ভুল হ'ল? ইয়াতে আমাৰ ছাবজেক্ট আছে, ভাৰ্ব আছে, আমাৰ টু স্কুল আছে, কিন্তু কথা হ'ল এই যিটো এডভাৰ্বছ অফ ফ্ৰিকুৱেঞ্চি আমাৰ স্থান হ'ব লাগিছিল ইয়াতে, কিন্তু হ'ল আহি আমাৰ এণ্ডত, অৰ্থাৎ বাক্যৰ শেষত, সেয়েহে আমাৰ বাক্যটো ভুল হৈছিল। হ'ব লাগিছিল ভাৰ্বৰ আগত, কিন্তু হ'ল আমাৰ ই বাক্যত অবজেক্টৰ শেষত, অৰ্থাৎ গো ভাৰ্বৰ টু স্কুলখিনিৰ পিছত বহিল, এই বাক্যটো আমাৰ ভুল হৈছে, ঠিক আছে? এতিয়া আমি এইটো এডভাৰ্বছ অফ ফ্ৰিকুৱেঞ্চি শিকিলোঁ।
নেক্সট আৰু বহুত উদাহৰণ আছে, মই মাতোঁ তোমালোকক এটা এটাকৈ কৈয়ে গৈছোঁ। দুই নম্বৰটো এতিয়া তোমালোকে চোৱা, এডভাৰ্বছ অফ মেনাৰ এইখিনি তোমালোকে ভালকৈ গুৰুত্ব দিবা। মই ইয়াৰে পিছত তোমালোকক ইয়াৰে হোমৱৰ্ক দিম, সেইকাৰণে তোমালোকে এইখিনি যদি এতিয়াই ভালকৈ শিকি নোলোৱা, তোমালোকক কলেজ পৰ্যায়ত তোমালোকক আৰু ক্লাছত নিশিকায় বা হায়াৰ ছেকেণ্ডাৰীত এইবিলাক তোমালোকক শুদ্ধ কৰিবহে দিব। সেইকাৰণে স্কুলীয়া লেভেলতে আমি অতি সুন্দৰকৈ এই নীতি নিয়মখিনি জানি ল'ব লাগে। আৰু মই ইয়াত যি শিকাইছোঁ, ইয়াত মই গোটেই কিতাপখনৰ হুবহু শিকাব পৰা নাই, তোমালোকে নিজেও পঢ়ি ল'ব লাগিব। মই জাষ্ট কেইটামান নিয়মহে কৈছোঁ। এডভাৰ্বেলছ অফ মেনাৰৰ কৈছোঁ মই, বেডলি, ব্ৰেভলি, কুইকলি, হেপিলি, ফাৰ্ষ্ট, এইবিলাক হ'ল আমাৰ এডভাৰ্বেলছ অফ মেনাৰ। ইয়াৰ ইউজ বাৰু কেনেকৈ হয়? ইয়াৰ ইউজ হ'ল আমাৰ ছাবজেক্ট প্লাছ ভাৰ প্লাছ ডাইৰেক্ট অবজেক্ট। ইয়াৰ ব্যৱহাৰটো হ'ব ছাবজেক্ট প্লাছ ভাৰ প্লাছ ডাইৰেক্ট অবজেক্ট, তাৰে পিছতহে আমাৰ বৈভ এডভাৰ্বেলছ অফ মেনাৰ। এতিয়া সেই হিচাপে চোৱা, ছাবজেক্ট প্লাছ ভাৰ প্লাছ, ইয়াতে ইংলিছটো আমাৰ অবজেক্ট হৈছে, এই ডাইৰেক্ট অবজেক্ট এইটো আমাৰ এডভাৰ্বেলছ অফ মেনাৰ। ছাবজেক্ট ভাৰ ডাইৰেক্ট অবজেক্ট, ইয়াৰে পিছত হ'ল আমাৰ এডভাৰ্বেলছ অফ মেনাৰ, এইটো এডভাৰ্বেলছ অফ মেনাৰ, ঠিক আছে। আৰু অবজেক্ট নাথাকিলেও হ'ব পাৰে, অবজেক্ট নাথাকিলেও হ'ব, যেনে ৰমেন ৱক ফাষ্ট, তেতিয়াহ'লে এই ফাষ্টটো এইবাৰ এইটো এইটো এডভাৰ্বেলছ অফ মেনাৰ এই যিটো আছে ই ভাৰ্বৰ পিছত বহিছে, অৰ্থাৎ অবজেক্ট হিচাপে বহা নাই, অবজেক্টৰ পিছত বহা নাই, ই ভাৰ্বৰ পিছত বহিছে। ভাৰ্বৰ পিছত বহিলেও বাক্যটো আমাৰ শুদ্ধ ৰূপ হয়। কিন্তু যদি আমি এইটো এনেকৈ লিখোঁ, এই বাক্যটো কিন্তু আমাৰ ভুল হ'ব, যেনে হৰ্চ ফাষ্ট ৰানছ, কাৰণ এইটো ছাবজেক্ট প্লাছ ভাৰ্ব এই নিয়মতো নোসোমাল, ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ অবজেক্ট আৰু আমাৰ এডভাৰ্বছ অফ মেনাৰে অবজেক্টৰ পিছত বহে, ভাৰ্বৰ পিছত বহে, এইটো সেই নিয়মত নোসোমোৱাৰ কাৰণে এই বাক্যটো আমাৰ কটা গৈছে। এইটো ভাৰ আগত বহিল, আগত বহিলে আমাৰ বাক্যটো ভুল হ'ব, হৰ্চ ফাষ্ট ৰানচ এই বাক্যটো ভুল। আমাৰ তিনি নম্বৰ ৰুলটো হ'ল এডভাৰ্বেলছ অফ প্লেচ, হেয়াৰ, দেয়াৰ, এভৰিৱেৰ, ইন দ্য, এনেকুৱা ধৰণৰ এডভাৰ্ববিলাকক আমি এডভাৰ্বেলছ অফ প্লেচ বুলি কওঁ। এতিয়া এইবিলাক এডভাৰ্বেল অফ প্লেচে বাৰু ক'ত বহিব? ইয়াৰ ব্যৱহাৰটো হ'ল, ই হয় বাক্যৰ শেষত বহিব নহ'লে বাক্যৰ আৰম্ভণিতে বহিব। বাক্যৰ যেতিয়া শেষত বহিব ইয়াক আমি এন এডভাৰ্ব বুলি কওঁ, আৰু আমি যেতিয়া বাক্যৰ আৰম্ভণিতে ক বহে তেতিয়াহ'লে আমি তাক ফাৰ্ষ্ট এডভাৰ্ব বুলিও কওঁ বা ষ্টাৰ্টিং এডভাৰ্ব বুলিও কওঁ। এতিয়া চোৱা, এক নম্বৰ নিয়মটো, হি গেভ মি এ লেকচাৰ হেয়াৰ, ইয়াতে এইটো ছাবজেক্ট, এইটো ভাৰ্ব, এইটো অবজেক্ট, আৰু ই বাক্যৰ শেষত বহিছে, এই এডভাৰ্বেলছ অফ প্লেচে বাক্যটোত অবজেক্টৰ পিছত বহিব পাৰে, আৰু এডভাৰ্বেল অফ প্লেচে বাক্যৰ আৰম্ভণিতো বহিব পাৰে, ইন দ্য ৰুম ৱেৰ টু মেন, ইয়াতে বাক্যৰ আৰম্ভণিতে বহিছে। এতিয়া আমাৰ তদ্ৰূপ এই বাক্যটো আৰু কচোৱা, আই এভৰিৱেৰ লুক ফৰ হিম, এইটো আমি ছাবজেক্ট পালোঁ, এইটো আমি ভাৰ্ব পালোঁ, ইয়াতে আই লুক ফৰ হিম, কিন্তু এইটো কি নিয়ম তোমাৰ? এইটো আমাৰ বাক্যৰ হয় আৰম্ভণিতে হ'ব লাগিছিল নহ'লে বাক্যৰ শেষত হ'ব লাগিছিল, এইটো বাক্যৰ ছাবজেক্টৰ পিছতে বহিল, সেইকাৰণে এই বাক্যটো আমাৰ ভুল হ'ল। হয় এডভাৰ্বেলছ অফ প্লেচ বাক্যৰ শেষত হ'ব লাগে নতুবা বাক্যৰ আৰম্ভণিতে হ'ব লাগে, এই বাক্যটোৰ ক্ষেত্ৰত আৰম্ভণিতে নহ'ল, বাক্যৰ মাজত হ'ল, সেয়েহে বাক্যটো আমাৰ ভুল হ'ল। এতিয়া আহিছোঁ আমি চাৰি নম্বৰলৈ, এডভাৰ্বেলছ অফ টাইম, এডভাৰ্বেল অফ টাইমছ হ'ল আমাৰ ইয়েষ্টাৰডে, নাও, টুডে, ৰিচেণ্টলি, দেন ইত্যাদি আৰু বহুত আছে। ইয়াৰ ব্যৱহাৰটো চোৱা, হি কেম ইয়েষ্টাৰডে, এইটো এডভাৰ্বেলছ অফ টাইমে বাক্যৰ শেষত ব্যৱহাৰ হয়, ছাবজেক্ট প্লাছ ভাৰ্ব ই এন এডভাৰ্ব বুলি কোৱা হয়,
আর স্টার্টিং তো বহিব পারে স্টার্টেড বা বিগিনিং হব পারে দেন হি ওয়েন্ট অ্যাওয়ে ইয়াতে এইটো সাবজেক্ট এইটো ভার্ব এই দেনটো আমার অ্যাডভার্বস অফ প্লেস এই বাক্যর আরম্ভণিতে বইছে ইয়া আরম্ভণিতেও বহিব পারে শেষতো বহিব পারে কিন্তু ইয়েত ইয়েত অ্যাডভার্বটো সাধারণত বাক্যটো ইন্টারোগেটিভ আর নেগেটিভ বাক্যর শেষত ব্যবহার হয় কিন্তু ইয়েত অ্যাডভার্বটো সাধারণত বাক্যটোর যদি বাক্যটো ইন্টারোগেটিভত থাকে যদি বাক্যটো নেগেটিভত থাকে তেতিয়াহলে ই শেষত ব্যবহার হয় মই দেখুৱাই দিছোঁ চোৱা এতিয়া আমাৰ চোৱা ইয়েত অ্যাডভার্বটো থাকিলে ইয়েত অ্যাডভার্বটো থাকিলে বাক্যটো নেগেটিভ বা ইন্টারোগেটিভ নেগেটিভ থাকিলেও ই শেষত বহিব আর ইন্টারোগেটিভ থাকিলেও ই বাক্যটোর শেষত বহিব উদাহরণ দিছো চা হি হ্যাজ নট লেফট ইয়েট ইয়াত এই বাক্যটো আমার নেগেটিভত আছে সেই কারণে ইয়ার পজিশন বাক্যর শেষত হয়েছে দুই নম্বরটি চা এই বাক্য হল আমার নেগেটিভ এই বাক্যটো আর নট ইউ রেডি ইয়েট এই বাক্যটো আছে আমার ইন্টারোগেটিভ আর ইন্টারোগেটিভত থকা কারণে ইয়েট অ্যাডভার্বটো আমার বাক্যর শেষত হল আর নেগেটিভ থাকলে বাক্যটো আমার কি হয় শেষত হয় মই কি বলে কল তোমালোক যে ইয়েট অ্যাডভার্বটো থাকিলে ই ইন্টারোগেটিভত থাকলেও বাক্যর শেষত ব্যবহার হয় আর নেগেটিভ থাকলেও বাক্যটোর শেষত ব্যবহার হয় ঠিক আছে এতিয়া আমি আহিছো পাঁচ নম্বর অ্যাডভার্বেলস অফ ডিগ্রিটো তোমালোকে মনোযোগ দিয়া অ্যাডভার্বেলস অফ ডিগ্রির ভিতর কোনবিলাক আছে আমার অলমোস্ট নিয়ারলি হার্ডলি স্কেয়ার্সলি বেয়ারলি কোয়াইট জাস্ট আরো বহুত আছে বহুত আছে মই ইয়াত কেইটামান নমুনাহে দিছো এতিয়া আমি ইয়ার ব্যবহারটো কম সি নোজ মি কোয়াইট ওয়েল যদি লৰাজনে বা ছোৱালীজনীয়ে বাক্যটো এনেকৈ লিখে সি নোজ কোয়াইট তেতিয়াহলে আমাৰ এই বাক্যটো ভুল হ'ব কাৰণ এই যিটো আমাৰ এডভার্বস অফ ডিগ্রি এই ওয়েলটো হল আমাৰ এডভার্ব এই ওয়েল এডভার্বটোৱে কোয়াইট এই যিটো এডভার্ব এইটোক মডিফাই কৰিছে অর্থাৎ এডভার্বস অফ ডিগ্রিয়ে আমাৰ হয় এডজেক্টিভক নহয় এডভার্বক মডিফাই কৰিব লাগে তেতিয়াহে আমাৰ বাক্যটো শুদ্ধ হয় সি নোজ মি কোয়াইট ওয়েল নেক্সট বাক্য চোৱা সি ইজ ফেয়ারলি বিউটিফুল তাই ধুনিয়া এইটো ফেয়ারলি ধুনিয়া তাৰমানে এই ফেয়ারলি আর বিউটিফুল এই বিউটিফুল হল আমার এডজেক্টিভ আর এই ফেয়ারলিটো হল আমার অ্যাডভার্বস অফ ডিগ্রি অর্থাৎ এইটুই এইটুক মডিফাই করেছে তিন নম্বরটা চা হি ফেয়ার এক্সট্রিমলি বেডলি এক্সট্রিমলি হল আমার এইটো অ্যাডভার্বস অফ ডিগ্রি আর এইটো হল আমার অ্যাডভার্ব এই বেডলি অ্যাডভার্বটিয়ে এক্সট্রিমলিটো আমার মডিফাই করেছে চারি নম্বর ইট ইজ হট টু ওয়ার্ক টু এই বাক্যটো আমার যদি পরীক্ষাত আহে এই বাক্যটো আমি ভুল বলে কব লাগিব ভুল বলে বারো কেনেকে কম আমি নিয়মটো চাব লাগিব ইট ইজ এই টুটো হল আমার অ্যাডভার্বস অফ ডিগ্রি আর হটটো হল আমার অ্যাডজেক্টিভ এইটুই এইটুক আমার কি করেছে মডিফাই করেছে ইয়াতে আমার হট এইটোর স্থান আমার ব্যবহারের স্থান যথাস্থানত বহা নাই সেখানে বাক্যটা আমার ভুল হয়েছে ঠিক আছে এতিয়া চা কিন্তু এনাফ অ্যাডভার্বটো এডজেক্টিভ বা এডভার্ব থাকিলে পিছত বহে এইকেইটাতকৈ এইটো আর অলপমান ব্যতিক্রম নিয়ম ইট ইজ নট হট এনাফ এনাফ শব্দটো
এডজেক্টিভৰ পিছত বহে এইটো হ'ল আমাৰ এডজেক্টিভ সেইকাৰণে ইয়াৰ পিছত বহিছে দুই নম্বৰ এক্সাম্পল চোৱা চি ডিড নট ৱৰ্ক উইকলি এনাফ উইকলিটো হ'ল আমাৰ ইয়াতে এডভাৰ্ব ই এডভাৰ্বৰ পিছত বহিছে এডভাৰ্বৰ পিছত বহাৰ কাৰণে এই দুয়োটা বাক্যই আমাৰ শুদ্ধ হৈছে আৰু এতিয়া এইটো চোৱা আই হেভ এনাফ মানি আই হেভ এনাফ মানি এতিয়া আমি ই এডজেক্টিভ বা এডভাৰ্বৰ পিছত বহিছে নেকি বহা নাই কিন্তু আমাৰ এনেকুৱা ৰূপত বাক্যবিলাক শুদ্ধ হয় আই হেভ এনাফ মানি ই কোনো এডজেক্টিভ বা এডভাৰ্বৰ পিছত নবয়ো কেতিয়াবা আমাৰ বাক্যবিলাক শুদ্ধ হয় ব্যতিক্ৰম নিয়ম হ'লে ঠিক আছে মই এতিয়া হোমৱৰ্কখিনি দিছোঁ হোমৱৰ্কত থাকিব আমাৰ আমি যি পাঁচটা এডভাৰ্বেল শিকিলোঁ বা এডভাৰ্বেলছ অফ পজিশ্যন শিকিলোঁ এতিয়া এইকেইটাৰ বিষয়ে তোমালোকে একোটা আমাৰ উদাহৰণ দি পেলাই এইবোৰ লিখিবা আৰু এডভাৰ্বেল এডভাৰ্বছবোৰ বাছি উলিয়াবা এডভাৰ্বেলছ অফ মেনাৰ এডভাৰ্বেলছ অফ ডিগ্ৰী এডভাৰ্বেলছ অফ এডভাৰ্বেলছ অফ প্লেচ এডভাৰ্বেলছ অফ টাইম আৰু এডভাৰ্বেলছ অফ ফ্ৰিকুৱেঞ্চি অৰ্থাৎ মেনাৰ ডিগ্ৰী প্লেচ টাইম ফ্ৰিকুৱেঞ্চি মেনাৰত পৰে আমাৰ লাউডলি ডিগ্ৰী হ'লে হয় ৰেয়াৰলি প্লেচ হ'লে হয় হেয়াৰ টাইম হ'লে হ'ল নাও ফ্ৰিকুৱেঞ্চি হ'লে হ'লে অলৱেজ ইয়াৰে মই এটা এটা উদাহৰণ দেখুৱাই দিছোঁ বাকীবোৰ তোমালোকে পাঠত পাবা পাঠৰ পৰা আৰু এই পাঠটোৰ লগত সংগতি ৰাখি আজি শিকোৱা পাঠটোৰ লগত সংগতি ৰাখি এইখিনি তোমালোকে হোমৱৰ্ক কৰি আনিবা ঠিক আছে থেংক ইউ আজি আমি ক্লাছটো ইমানতে সামৰিছোঁ ঠিক আছে